खार रेसिपी तो लाइन আঞ্জলি মলিকার ফ্যামিলিলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আশা কৰো সকলোবোৰ ভালে কুশলে আছে, সুৰক্ষিত হৈ আছে নহয়নে। খুব ধুনীয়াকৈ দিওঁ এটা খাৰ বনাব পৰা জোখৰ হৈ আছে দেখিছে, মই চিঙি আনি লৈয়ে বাৰীৰে দিওঁ। তেতিয়াহ'লে মই খাৰৰ ৰবেখনো কেনেকৈ বনাওঁ সেয়াকে আপোনালোকক দেখাবলৈ বিচাৰিলোঁ। মোৰ ভিডিঅ'বোৰত আপোনালোকে ইমান বেছি উৎসাহিত কৰে, বহুত বেছি ভাল লাগে। আজি খাৰৰ ৰবেখন কেনেকৈনো বনাওঁ। আমাৰ সমাজত সকলোৱে নিশ্চয় জানে খাৰৰ এটা নাম আছে, সকলো অসমীয়াই ভাল পায় বুলি কব লাগিব। বুদ্ধি তিয়ঁহৰ তৰকাৰীখন খুব বেছি ভাল লাগে, পোৱা ধৰা হয় আৰু প্ৰত্যেকেই নিশ্চয় ৰান্ধি খায়। এটা কথা কওঁ, নহৰু বাকলি নুগুচোৱাকৈ থেতেলিয়াই যদি দিয়ে খাৰৰ তৰকাৰীখন খুব বেছি সোৱাদ ধৰা হয়। তেতিয়াহ'লে আহক ভিডিঅ'টি আৰম্ভ কৰি দিওঁ, শেষত জনাবলৈ নাপাহৰিব আজি মই বনোৱা তিয়ঁহৰ খাৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে। তিয়হর খার রেসিপিটার কারণে মই লৈছো এখিনি ইনগ্রিডিয়েন্টস আর অকনমান তিয়হর তরকারি বুট হলে বেশি ভাল লাগে। মই বুট যোৱাকালি রাতিয়ে তিয়াই থৈছো, লৈছো আধা বাটি বুট আর এফালে লৈছো অকনমান পাঁচফোড়ন, দুটা শুকান জলকীয়া, দুটা তেজপাত, দুটা নহৰু, নহৰু এয়া থেতেলিয়াই লব লাগিব, ইয়াতে পিঁয়াজ ব্যৱহাৰ নকৰো। আৰু লৈছো অকনমান খাৰ, সোদা খাৰ, সোদা খাৰ ইয়াৰ পৰা অলপমান দিম। কলখাৰ হলে বেছি ভাল হয়, যিহেতু আমাৰ ঘৰত এতিয়া কলখাৰ নাই সেইকাৰণে সোদা খাৰ দিয়ে বনাম। এতিয়া বাৰীৰ পৰা কাটি অনা তিয়ঁহটো সৰু সৰুকৈ কাটি ল'ম। ঘৰৰ গছত বুঢ়া তিয়ঁহ লাগিলে মই এনেদৰে খাৰ বনাওঁৱেই। এটা কথা সকলোৱে নিশ্চয় জানে, তিয়ঁহ সদায় আগটো কাটি অকণমান এনেদৰে ফেন ওলোৱালৈকে মোহাৰি থাকিব লাগে, তেতিয়া তিতা ভাব নাথাকে বুলি আগৰ পৰা শুনিও আহিছোঁ আৰু কথাটো হয়ো। অলপ সময় এইদৰে ফেন ওলোৱালৈকে আৰু অকণমান দকৈ কাটি দিলোঁ, আৰু এইফালেও তেনেদৰে মোহাৰি লৈ অকণমান দকৈ কাটি দিম। তিয়ঁহটো মাজে মাজে ফালি লৈ গুটিখিনি আমি এৰুৱাই ল'ব লাগিব, সেইটোতো সকলোৱে জানে। সেইকাৰণে অলপ বুঢ়ামতীয়া তিয়ঁহ হ'লে ভাল হয়। এই দেখিছেনে, এইটো একদম জোখৰ তিয়ঁহ আৰু খাৰ খাবৰ কাৰণে। এতিয়া গুটিখিনি কটাৰীৰে মই ভালদৰে চুচি ল'ম, তেতিয়া নষ্টও নহয় অলপ বুঢ়া হ'লে মানে। এই দেখিছেনে, তিয়ঁহখিনি মই বাকলি গুচাই লৈ মিহি মিহিকৈ কাটি ল'ম। বহুদিনৰ মূৰত খাৰ তৰকাৰী এখন খাই নিশ্চয় ভাল পায়, আৰু আমাৰ অসমীয়া সমাজততো আছেই, খাৰ খাই বেয়া পোৱা মানুহ নোলাব নিশ্চয়। সেইদৰে আমিও ভাল পাওঁ, আৰু তিয়ঁহৰ খাৰৰ তৰকাৰীখন এনেও বেলেগ এটা সোৱাদ থাকে। আৰু বুঢ়া তিয়ঁহ সেইটো কাৰণেই ল'ব লাগে, তিয়ঁহৰ এটা নিজা গোন্ধ থাকে, সেই গোন্ধটো বুঢ়া তিয়ঁহ ল'লে অকণমান কম হৈ যায়। গোটেই তিয়ঁহটো বাকলি গুটি এৰাই মই দুটুকুৰা দুটুকুৰা কৰি ল'লোঁ, এতিয়া আকৌ মিহি মিহিকৈ কাটি ল'ম। এই ধৰণেৰে মই তিয়ঁহটো পাতল পাতলকৈ কাটি ল'লোঁ। এটা কথা চাওক, এয়া নহৰুখিনি মই বাকলিৰ সৈতে থেতেলিয়াই ল'ম, এনেকৈ দিলে তৰকাৰীবোৰ খাবলৈ ভাল হয়। যিহেতু মই খাৰৰ তৰকাৰী বনাম, এমুঠি লৈছোঁ নহৰু, এতিয়া এই নহৰুখিনি বাকলিৰ সৈতে থেতেলিয়াই ল'ম। এয়া চাওক, থেতেলিয়াই লোৱা হৈ গ'ল। মই এখন কেৰাহী গৰম কৰি লৈছোঁ, তাতে দিছোঁ অলপমান মিঠাতেল। এতিয়া তেলখিনি গৰম হৈ লওক। কেৰাহীত তেল ধুনীয়াকৈ পকি গৈছে, প্ৰথমতে দিম মই অকণমান পাঁচফোৰণ। পাঁচফোৰণকণ দিয়াৰ লগে লগে দিম তেজপাত দুখিলা আৰু শুকান জলকীয়া দুটা, এই দুটা অকণমান সময় ভাজি ল'ম। এতিয়া ইয়াতে দি দিম মই যিখিনি নহৰু, নহৰুখিনি নহৰু বাকলিয়ে সৈতে যদি দিব পাৰে তৰকাৰী খাবলৈ বহুত বেছি সোৱাদ হয়। এইখিনি অকণমান সময় ভাজি থাকিম। অলপ সময় ভজাৰ পিছতে নহৰুৰ যেতিয়া কেঁচা গোন্ধটো নোহোৱা হ'ব, লগে লগে মই দি যাম তিয়ঁহখিনি। এইখিনি দিয়াৰ পিছত মই ইয়াতে দিলোঁ এচামুচ নিমখ আৰু এচামুচ হালধি। হালধিৰ পৰিমাণটো কমাই দিছোঁ যিহেতু খাৰ বনাম, আৰু কিছুমানে হালধি দিয়ে কিছুমানে নিদিয়ে, মই অকণমান দি দিছোঁ। এইখিনি ভালদৰে এতিয়া লৰাই ল'ম। তিয়ঁহখিনি ভালদৰে আটাইখিনি লৰাই ল'লোঁ, এয়া দেখিছে নিশ্চয়। এতিয়া ইয়াতে দি দিম মই বুটখিনি, এয়া
বুটখিনি দিয়ার পিছতো ভালদৰে অলপ সময় ভাজি থাকিলো তিয়হৰ পানী উলাই আহিছে দেখা পাইছে নিশ্চয় এতিয়া 5 মিনিটমান সময় গেছটো মিডিয়াম কৰি ৰাখি ঢাকন দি ৰাখিম মাঝে মাঝে দুই এবাৰ লৰাই থাকিম গেছটো যেতিয়া মিডিয়ামত ৰাখিছো আৰু যদি কলখাৰ দিও কলখাৰ দিলে তেতিয়া মই হালধি নিদো যেতিয়া আজি মই সোডা খাৰ বনাম সেই গানে অকণমান হালধি দি দিছো এইদৰে মাঝে মাঝে দুই এবাৰ লৰাই আকৌ ঢাকন দি ৰাখিম যেতিয়া লকে তিয়ংখিনি জহি না যায় তেতিয়া লকে ঢাকন দি ৰাখিম দুবাৰমান ঢাকন দি এনেদৰে এদিকিছনে অলপ অলপ জহি আহিছে এতিয়া সোডা খাৰ পৰিমাণটো সব মই এটা তিয়হত কিমান কণ দিছো বহুত বেছি পৰিমাণেও দিব নালাগে এতিয়া সোডা খাৰ কণ দিয়াৰ পিছতো ভালদৰে ঢাকি দিম খাৰ কণ দিয়াৰ পিছত প্ৰায় 5 মিনিটমানৰ পিছতে গলি আহিব তিয়হখিনি এইয়া সব সোডা খাৰ কণ দিয়াৰ পিছতে প্ৰায় জহি আহিছে গুন্ধটো কিন্তু বিৰাট ধুনিয়া এটা গুন্ধ আহে তেজপাতৰ গুন্ধটো আৰু নহৰু থেতেলিয়াই দিয়া গুন্ধটো বৰ বেছি ভাল লাগে এখিনি একেবাৰে সম্পূৰ্ণ জহি নোযোৱালৈকে ঢাকন দি দি সিজাই লওঁ বহুত দিনৰ মূৰত খাৰৰ তৰকাৰীকণ খাই বহুত বেছি ভাল লাগে আৰু যিহেতু ঘৰৰে তিয়ঁহ এটা মোৰ ধুনীয়াকৈ আছিলে বনালোঁ আৰু বনাই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ এতিয়া আকৌ ঢাকন দি ৰাখিম 20 মিনিটমানৰ অন্তত সুন্দৰকৈ হৈ উঠিলে আমাৰ খাৰৰ তৰকাৰীখন এয়া দেখিছেনে মই কিন্তু তিয়ঁহ একেবাৰে ভাগি যোৱালৈকে নৰখোঁ এয়া অকণমান ডালডলীয়া হৈ আছে দেখিছেনে তেনেধৰণে খাবলৈ বেছি ভাল লাগে এয়া হৈয়ে গৈছে আৰু এনেধৰণে নহৰু বাকলি নুগুচোৱাকৈ থেতেলিয়াই আপোনালোকে তৰকাৰী ৰান্ধি খাই চাবচোন বৰ ভাল লাগে এতিয়া আপোনালোকক পৰিৱেশন কৰি দেখুৱাম তিয়ঁহ বুটৰ খাৰৰ তৰকাৰীকণ আপোনালোকক ৰান্ধি দেখালোঁ আজি ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু মই ৰন্ধা ধৰণে আপোনালোকে যদিও ৰান্ধিছে জনাব আৰু যদিও নাই ৰন্ধা এনেধৰণে ভাবিছোঁ আপোনালোকে ৰান্ধি খাই চাব আৰু আজিৰ ৰেচিপিটো শেষলৈকে চাই থকা সকলোলৈকে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি যদি মোৰ চেনেল ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব পুনৰ সুন্দৰ এটি ভিডিঅ'লৈ আকৌ আপোনালোকক লগ পাম চাই থাকিব ৰান্ধালী মল্লিকাৰ ফেমিলি